কিন্তু আমাৰ যেতিয়া সিংৰাটো খাইছে বহুত মানে কি আমাৰ পিতৃতুল্য ব্যক্তিসকলে কৈছে যে এনেকুৱা সিংৰা আমি খোৱা নাই, আপোনালোকৰ সিংৰাটো বহুত বিট কৰিব, মানে কি এনেকুৱা ধৰণৰ সিংৰা বনাইছে। আৰু বিশেষ কৰি টেকেলা টেকেলি পিঠাটো যিটো বইল ৰাইচ, উহৰ ৰাইচ, গতিকে উহৰ ৰাইচৰ পিঠাটো খালে আমাৰ খুব বেছি অন্যায় নকৰে। মহিলাসকলক মই এইটো কথাই ক'ম, আজিৰ যিহেতুকে পৃথিৱীখন বহুত লাক্সৰিয়াছ, তো লাক্সৰিয়াছ জীৱন এটা জীয়াবলৈ হ'লে যিয়ে নহওক, সৰ্বসাধাৰণ হওক বা লাক্সৰিয়াছ আৰু নৰ্মেল হওক, মানে সকলোকে পইচা এটাৰ দৰকাৰ। যিহেতুকে পুৰুষজনে ইনকাম কৰি আনিলেও ঘৰখন নচলে, সেইকাৰণে প্ৰতিগৰাকী মহিলাই, মই ক'ব বিচাৰিছোঁ প্ৰতিগৰাকী মহিলাই ইনকাম কৰিবলৈ ওলাই আহিব লাগে। যিটো ছ'চাইটি, সেই ছ'চাইটিত হয়তো মহিলাগৰাকী ইনকাম নকৰিলে আৰু নিজক চলাবলৈ হয়তো প্ৰব্লেম হয়, সেইকাৰণে মই সকলো মহিলাকে আহ্বান কৰিম যে সকলো মহিলা এনেকৈ ওলাই আহক আৰু মহিলাই কাম কৰি দেখাই দিয়ক। মহানগৰীত 20গৰাকী মহিলাৰ আত্মনিৰ্ভৰশীলতাৰ প্ৰচেষ্টা। দুটা আত্মসহায়ক গোটৰ মহিলাই আৰম্ভ কৰিছে এখন বিপণী, যিখন বিপণীত তেওঁলোকে নিজে প্ৰস্তুত কৰা বিভিন্ন সামগ্ৰী উপলব্ধ। মহানগৰীৰ হাতীগাঁৱত প্ৰায় 3 মাহৰ পূৰ্বে আৰম্ভ কৰে এই বিপণীখন। আমাৰ আত্মসহায়ক দুটা গোটে এই দোকানখন আমি অপেনিং কৰিছিলোঁ। গোট দুটা, এটা হৈছে আমাৰ হাদৰ গোট আৰু হাদৰ গোটৰ বাইদেউ, প্ৰেচিডেণ্ট বাইদেউ নাজলিন আহমেদ আহমেদ বাইদেউ আজি ইয়াত উপস্থিত আছে, আৰু সৃজনী গোটৰ মই প্ৰেচিডেণ্ট অনিতা ৰহমান। চ' আমি এনেকৈ মিলি এই দোকানখন চলাবলৈ চেষ্টা কৰিছোঁ। আমাৰ নিজৰ কিছুমান প্ৰডাক্ট আছে, আমাৰ কেনেকুৱা প্ৰডাক্ট, এইটো আমি নানকাটা নিজে বনাই আছোঁ, ঘৰতে অতিজি কৰি আছোঁ। এইবিলাক নিমকি আমি নিজে বনাই আছোঁ, ঘৰত বনাই আছোঁ। সান্দহগুড়ি আমি বনাই আছোঁ, তাৰপিছত আমাৰ এই পপ বনাই আছোঁ, আৰু দিয়কচোন বাইদেউ এইটো আমাৰ বৰপেটাৰ পৰা অহা টেপা নিমকি বুলি কয়, আমি এইটো নিজে প্ৰডাক্ট কৰা নাই, আমি এইটো আনিছোঁ, আৰু এইটো কাটা নিমকি আমি নিজৰ হাতৰ বনাইছোঁ। তাৰপিছত এয়া গমৰ লাড্ডু বনাইছোঁ, গমৰ লাড্ডু আমি পাৰ পিচ 20 টকাকৈ দি আছোঁ, এইটো চুগাৰ থকা মানুহে। বাকী আমাৰ নিমকি এই গোটেইখিনি আইটেম আমাৰ 50 ৰুপিজ কৰি, নানকাটা 100 ৰুপিজ পাৰ কাৰ্ট ডাব্বা। আৰু আমাৰ খুৰমা বনাইছোঁ, এয়া খুৰমা আমাৰ হাতৰ খুৰমা 100 ৰুপিজ। তাৰপিছত এইটো আমি আটা বিস্কুট বনাইছোঁ, আমাৰ মোৰ ছিষ্টাৰ এগৰাকীয়ে বনাইছে, এইটো 100 ৰুপিজ। তাৰপিছত আমি বনোৱাৰ ভিতৰত নিজৰ হাতত আমি চিংৰা বনাইছোঁ, আমি নিজে এইটো আমি মহিলাসকলে চিংৰা বনাইছোঁ। তাৰপিছত এইটো হৈছে চাউথ ইণ্ডিয়ান এইটো পাত্ৰটো, ইয়াত আমি টেকেলি পিঠাটো বনাওঁ, আৰু টেকেলি পিঠাটো আমি বইল ৰাইচৰ বনাওঁ, উহৰ ৰাইচৰ বনাওঁ, যাতে চুগাৰ পেচেণ্টে খাব পাৰে। এইখিনি টেকেলি পিঠা এনেকৈ আমি কাটি কাটি ইয়াক বইল কৰি থৈ দিওঁ, আৰু গৰম গৰম আহিলে দিওঁ, আৰু মানুহে চাহ বিচাৰিলে আমি চাহ দিওঁ। তাৰ উপৰঞ্চি আমি নেমু চৰবতটো দিওঁ নিজে, আৰু আমি আচাৰ বনাইছিলোঁ। আমাৰ মহিলাসকলে মিলি এই চব বগৰী, জলফাই, আম, ভোট জলকীয়া, মিঠা, টেঙা, সকলো ধৰণৰ আচাৰ, বাঁহ গছ, এইখিনি আমাৰ মহিলাসকলে প্ৰডাক্ট কৰি পেলাই আমাক দিয়ে আৰু আমি ইয়াত চেল কৰোঁ। তাৰ উপৰঞ্চিও আমি কি কৰিছোঁ, একচুৱেলি মোৰ অৰিজিনেল ঘৰ বৰপেটাত, যাৰ কাৰণে আমি বৰপেটাৰ স্পেচিয়েল দৈটো ইয়াত আনি ৰাখিছোঁ আৰু পাব্লিকে লৈ ভাল পাইছে। তাৰ উপৰঞ্চি আমাৰ বৰপেটাৰ যিটো যিটো অসমত বনাব নোৱাৰে চানাৰ খৰমা, সেই চানাৰ খৰমাটো আমি আনি ইয়াত বিক্ৰী কৰিছোঁ। তাৰ উপৰঞ্চি আমি বৰপেটাৰ কেঁচা চন্দেচটো আনি বিক্ৰী কৰি আছোঁ, আৰু বৰপেটাৰ পৰা আমি আমাৰ এটা নাম আছে টেপা নিমকি, এইটো টেপা নিমকিটো এইটো এটা মোটা আছে, এটা পাতল আছে, এই দুইটা প্ৰডাক্ট আনি আমি ইয়াত দিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াতে যিমানখিনি মানে বৰপেটাৰ মানুহ আছে, সিহঁতে ভাল পাইছে যে আমি বৰপেটাত গ'লেহে বস্তুখিনি আনিব পাৰোঁ, এতিয়া বৰপেটাত নোযোৱাকৈ অন্ততঃ ইয়াতে আমি বস্তুখিনি আনিব পাৰিম। আৰু ইয়াৰ উপৰঞ্চিও মোৰ ছোৱালী চাহেবা ৰহমানে ইয়াত ম'ম' বনাই আছে, আৰু ম'ম'ৰ আপোনাৰ বহুতটা আইটেম পাব, ম'ম' আপোনাৰ চিলি অইল ম'ম' পাব, ফ্ৰাইড ম'ম' পাব, ষ্টিম ম'ম' পাব, আৰু আমাৰ তিব্বেতিয়ান এটা টাইপো বুলি আইটেম আছে, সেই টাইপো পাব, ডাঙৰ হয় সেইটো, ভিতৰত এটা কণী থাকে, সেইবিলাক আমি নিজে ই কৰি মানে প্ৰডাক্ট কৰি আছোঁ। আৰু বিশেষ কৰি আমি মছলাটো প্ৰডাক্ট কৰাৰ কথা, এতিয়ালৈকে মছলাটো আমি ওলাব পৰা নাই, আমাৰ মানে সময়ৰ অলপমান অভাৱ, গতিকে আমি পিছলৈ আমি মছলা আৰু লোকেল চাউল, লোকেল জহা চাউল, লোকেল বৰা চাউল,
লোকেল জহা ধানৰ চিৰা, লোকেল বৰা ধানৰ চিৰা, লোকেল তিল, এইখিনি আমি ৰাখিম বুলি আমাৰ এটা মানে কি আশা ৰাখি কৈছোঁ। সেইখিনি আমি পিছলৈ চেষ্টা কৰিম। ৰাইজৰ আমি খুব ভাল সহায় পাইছোঁ, যিহেতু আমাৰ এই ক্ষেত্ৰত বহুত মহিলাও মানে হেৰি পাইছে আৰু তেওঁলোকেও আমাৰ এই পদক্ষেপত খুব ভাল সহায় জনাইছে আৰু খুবেই ভাল পাইছে। ৰাইজৰ মানে সঁহাৰি ক্ষেত্ৰত এনেকুৱা যে চিংৰাটো ভেটাপাৰাত এটা চিংৰা বনায়, আগতে 5 টকীয়া আছিল, এতিয়া 10 টকীয়া। আমি হাতীগাঁৱৰ পৰা ভেটাপাৰালৈকে গৈছিলোঁ, কিন্তু আমাৰ যেতিয়া চিংৰাটো খাইছে বহুত মানে কি আমাৰ পিতৃতুল্য ব্যক্তিসকলে কৈছে যে এনেকুৱা চিংৰা আমি খোৱা নাই, আপোনালোকৰ চিংৰাটো বহুত বিট কৰিব, মানে কি এনেকুৱা ধৰণৰ চিংৰা বনাইছে। আৰু বিশেষ কৰি টেকেলি পিঠাটো, যিটো বইল ৰাইচ, উহৰ ৰাইচ, গতিকে উহৰ ৰাইচৰ পিঠাটো খালে আমাৰ খুব বেছি অন্যায় নকৰে, কেঁচা চাউলটোৰ পিঠাটো অলপ অন্যায় কৰে, সেইকাৰণে আমি উহৰ ৰাইচটো আমি ট্ৰাই কৰিছোঁ আৰু মানুহখিনিয়ে আমাক বহুত মানে ভাল হ'ব বুলি কৈছে। আৰু ৰাতিপুৱা মই পাহৰি গৈছিলোঁ, ৰাতিপুৱা এতিয়া আমি আমাৰ আৰু এগৰাকী মহিলা আহিছে আমাৰ সৃজনী গোটৰ, তেওঁক হেৰি কেচিয়াৰ, তেখেত আৰু মই ৰাতিপুৱা ইয়াতে পুৰি পৰঠা আৰু চব্জি এটা দিওঁ। ৰাতিপুৱা আমি 7টাতে আহোঁ, তো ইমানখিনি কৰিবলৈ আমি চেষ্টা কৰিছোঁ। মানে মহিলাসকলক মই এইটো কথাই ক'ম, আজিৰ যিহেতুকে পৃথিৱীখন বহুত লাক্সৰিয়াছ, তো লাক্সৰিয়াছ জীৱন এটা জীয়াবলৈ হ'লে যিয়ে নহওক, সৰ্বসাধাৰণ হওক বা লাক্সৰিয়াছ নৰ্মেল হওক, মানে সকলোকে পইচা এটাৰ দৰকাৰ। যিহেতুকে পুৰুষজনে ইনকাম কৰি আনিলেও ঘৰখন নচলে, সেইকাৰণে প্ৰতিগৰাকী মহিলাই মই ক'ব বিচাৰিছোঁ, প্ৰতিগৰাকী মহিলাই ইনকাম কৰিবলৈ ওলাই আহিব লাগে। গতিকে আজিৰ হেৰিখন মানে যিটো ছ'চাইটি, সেই ছ'চাইটিত হয়তো মহিলাগৰাকী ইনকাম নকৰিলে আৰু নিজক চলাবলৈ হয়তো প্ৰব্লেম হয়। সেইকাৰণে মই সকলো মহিলাকে আহ্বান কৰিম যে সকলো মহিলা এনেকৈ ওলাই আহক আৰু মহিলাই কাম কৰি দেখাই দিয়ক। সকলো মহিলাক আহ্বান কৰিম, বাইদেউসকল, আমাৰ মাতৃসকল, আই মাতৃসকল, ভনীসকল, সকলো ওলাই আহিব লাগে কাম কৰিবৰ কাৰণে।